কি খবৰ বাৰু আপোনালোকৰ ভালনে? মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ মই চয়াবিনতে ভাত লগা ৰেচিপি। এয়া মই চয়াবিনখিনি বইল কৰি লৈছোঁ আৰু এই চয়াবিনৰ পানীখিনি কাঢ়ি পিনি ল'লোঁ। এতিয়া মই প্লেট এখনতে মছলাখিনি উলিয়াই লৈছোঁ। এতিয়া মই প্লেটত উলিয়াই থোৱা জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, গৰম মছলা, নিমখ, হালধি এইখিনি দি লৈছোঁ চয়াবিনখিনিতে। এতিয়া মই এইখিনি মিক্স কৰি লওঁ ভালদৰে। এইখিনিতে মই দৈ অকণমানো দি লৈছোঁ। দৈখিনি দিয়াৰ পাছত এইখিনি ভালদৰে মিক্স কৰি লওঁ। এইখিনি মিক্স কৰি পিনি হোৱাৰ পাছতে মই এতিয়া অকণমান দেৰি এইখিনি ঢাকি মেলি থৈ দিম। তাৰপিছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই শুকান জলকীয়া দুটা দি লৈছোঁ। এতিয়া মই ইয়াত দি লৈছোঁ গোটা জিৰা অকণমান আৰু এয়া প্লেট এখনতে লং, ইলাচি, ডালচেনি উলিয়াই লৈছোঁ। সেই গোটেইখিনি মই ইয়াতে দি লৈছোঁ তেলখিনিতে। খুন্দি লোৱা নহৰু আদাখিনিও দি লৈছোঁ। নহৰু আদা কেঁচা গোন্ধ যোৱালৈকে এইখিনি অকণমান দেৰি ভাজি ল'ম। এতিয়া মই কেঁচা জলকীয়া এটা মাজতে ফালি পিনি দি লৈছোঁ। পিঁয়াজ এটা কাটি লৈছিলোঁ, পিঁয়াজখিনিও দি লৈছোঁ। এতিয়া মই পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱাকৈ ভজাৰ পাছতে মই বিলাহী দুটা কাটি লৈছিলোঁ, বিলাহীখিনিও দি লৈছোঁ। আৰু এখন প্লেটত নিমখ, হালধি, গৰম মছলা আৰু ধনিয়া পাউডাৰ এইখিনি মই বিলাহীখিনিতে দি দিছোঁ। বিলাহীখিনি ধুনীয়াকৈ গলি যোৱাৰ পাছতে মই মিক্স কৰি লোৱা চয়াবিনখিনি দি লৈছোঁ ইয়াতে। গেছটো মিডিয়াম কৰি পিনি এইখিনি মই সিজিবলৈ দিছোঁ। যোনখন কাঁহীত মই চয়াবিনখিনি মিলাইছিলোঁ তাৰে দৈ অকণমান আৰু মছলা আছিলে কাৰণে তাতে পানী অকণমান দি পিনি মই ইয়াতে ঢালি দিছোঁ। আৰু এয়া চব্জিখিনি অলপ অলপ উতলিছে। এয়া চব্জিকণ হৈ গ'ল। এতিয়া মই কেঁচা ধনিয়া অকণমান দি লৈছোঁ। যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।